সেই গাইজ আমি আহি আছোঁ এতিয়া দাৰ্জিলিঙলৈ বুলি আৰু আমি একদম গেংটোকৰ পৰা আহি আছোঁ এখন ৰেণ্টত গাড়ী ল'লোঁ আমি আৰু আহি আছোঁ এতিয়া আমি দাৰ্জিলিঙত সোমাইছোঁ আৰু এয়া ৰিম্পী বাইদেউ মোৰে কপালে হাত দিছে আৰু তাই তাইৰ গাটো অলপ বেয়াও আছিল পিছে তাতো বেয়া লাগি আহিছে আৰু এতিয়া লৈ যাম দাৰ্জিলিঙলৈ বুলি আৰু দাৰ্জিলিঙত যাব লগা কি কি আছে সেইখিনি দেখামেই বাৰু ফেমাছটো আপোনাৰ টি গাৰ্ডেন মানে চাহৰ বাগিচা আৰু নতুনত্ব বুলি ক'বলৈ একো নাই কাৰণ আমাৰ ইয়াতো বাগান আছেই কিন্তু তাৰ দেখিবলৈ এইটো কাৰণেই শুৱনি লাগে ভাল লাগে পাহাৰত হয় সেইটো কাৰণে ভাল লাগে আৰু আমি আহি আহি পাই গ'লোহি পাইন গছ বুলি কয় নেকি আৰু দেখিবলৈ ইমান ধুনীয়া লাগিছে নহয় কিন্তু আমাক আমাৰ এটা ভুল হ'ল আমি ড্ৰাইভাৰজনক কৈছিলোঁ যে আমি আকৌ এইটো প্লেচলৈ আহিম কিন্তু তেখেতে ক'লে যেতিয়া দাৰ্জিলিং পাবগৈ তাত গাড়ী ল'ব ফুৰিবলৈ তাতে আপোনালোকে কৈ দিব আপোনাৰ এইটো প্লেচত আকৌ ফুৰাই দিব কিন্তু ড্ৰাইভাৰজনে আমাৰ ভুলকৈ ক'লে কাৰণ তাৰ দেৰি হৈছিলে চাগে সেইটো কাৰণে আমাক তাত ৰখাই নিদিলে আৰু আমি যেতিয়া দাৰ্জিলিং পালোঁহি তেতিয়া ক'লে তাততো সেইটো ৰ'দত যোৱা আকৌতো নহ'ব সেইটো কাৰণে আমাৰ সেই পাইন গছ কেইজোপাত ফটো মাৰিবলৈ থাকি গ'ল আৰু সেইটো মনত দুখ লাগি থাকিলে তাতকৈ আৰু এয়া আপোনালোকক দেখাইছোঁ দাৰ্জিলিঙৰ ঘৰবিলাক ইমান ধুনীয়া নহয় ভিডিঅ'ত যিমানখিনি পাৰিছোঁ সিমানখিনিতো কেপচাৰ কৰিছোঁৱেই নিজে চোৱা সমানতো কেতিয়াও নহয় আৰু যিমানখিনি পাৰিম আপোনালোকক দাৰ্জিলিংখন দেখাবলৈ চেষ্টা কৰিম আৰু আগৰ ভিডিঅ'সমূহত যেনেদৰে মৰম দিছে তেনেকৈ দাৰ্জিলিঙৰ ব্লগকেইটাটো আপোনাক মৰম দিব মই আশা কৰিছোঁ আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক ইমান দূৰ আগুৱাই লৈ গৈছে তাৰ বাবে বহুত বেছি ধন্যবাদ যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিব পাৰোঁ এয়া চাওক দাৰ্জিলিঙৰ অলপ অলপ ঠাণ্ডা ঠাণ্ডা পৰিছে আমি একদম মেইন দাৰ্জিলিংখনত এতিয়াও সোমোৱা নাই পোৱাগৈ নাই আমি লাহে লাহে সোমাই গৈ আছোঁ আৰু এয়া চাব পাৰে ঘৰবিলাক ইমান ধুনীয়া ধুনীয়া ঘৰবিলাক বিৰাটেই ধুনীয়া মানে ঠাণ্ডা পৰিৱেশত আৰু তেনেকুৱা ঘৰ আৰু এয়া আমি আহি পাই গ'লোহি ছিটুৱেশ্যন ইমানেই যে মানে এক্সাইটমেণ্ট হৈ আছিলোঁ যে দাৰ্জিলিঙৰ সেই ট্ৰেইনকেইখন চাবলৈ মানে টয় ট্ৰেইনকেইখন চাবলৈ ক'ৰবাত দেখি পাওঁ নেকি বুলি কিন্তু আন লাগি দেখি নাপালোঁ আৰু এই ৰাস্তাতে বজাৰো বহে আৰু এনেদৰে দাৰ্জিলিঙলৈ গৈ আছোঁ দাৰ্জিলিঙৰ মাৰ্কেটবোৰ দেখাইছোঁ কাৰণ আমাৰ হোটেল পাবলৈ এতিয়াও অলপ সময় আছে এই ড্ৰাইভাৰ দাদাজনে আমাক বুক কৰি দিছিল আমি কৈছোঁৱেই অলৰেডি পেকেজত আহিছিলোঁ কিন্তু পেকেজটোত ইমানেই আমাক গণ্ডগোল কৰিলে ক'বলৈ গ'লে চেক কৰিলে বুলিয়েই ক'ব পাৰি আমাক যিমানটোৰ পে'মেণ্ট মানে তাত আমাৰ পেকেজটো দেখাইছিলে তাতে আমাৰ গেংটকতে সিমানটোৰ খৰচা হৈ গ'ল আৰু দাৰ্জিলিঙলৈতো আমি আহিয়ে নাপালোঁহি আৰু আকৌ এক্সট্ৰা আমি পে' কৰি আকৌ আহিব লগা আছে দাৰ্জিলিঙত ঘৰবিলাক চাওকচোন ইমানেই বেছি ধুনীয়া ধুনীয়া নহয় ভাল লাগিলে ঘৰবিলাক চাই দাৰ্জিলিঙত এটা কথা আমাৰ যেনেকৈ ৰাস্তাবিলাকত আমাৰ ঘৰটো লাগি থাকে তেওঁলোকৰ তেনেকুৱা নহয় তেওঁলোকৰ ভিতৰলৈহে ঘৰবিলাক থাকে মানে ৰাস্তাৰ তললৈ আণ্ডাৰ গ্ৰাউণ্ডতহে তেওঁলোকৰ ঘৰবিলাক থাকে এইয়া দেখিছে অৱশেষত এখন টয়টেইন দেখিলোঁ মানে ট্ৰেইন দেখিলোঁ কিমান যে এক্সাইটমেণ্ট হৈ আছিলোঁ বা এম্পিক কৈছোঁ গ্লাছ খোলা গ্লাছ খোলা আৰু য'তেই দেখিছোঁ মানে তাতে ভিডিঅ' অলপ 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 কৰিছোঁ আৰু উফ ফাইনেলি যে সেই ট্ৰেইনকেইখন মই দেখিলোৱেই যোৱা সময়ত বহুত বেছি আশা আৰু চবৰে আশা সেইটো থাকে যে ট্ৰেইনকেইখনে বেছি আৰু আৰু এয়া ফাইনেলি আমি হোটেল পাই গ'লোঁ সি আৰু আগৰ হোটেলখিনি আমি এইটো কাৰণেই নেদেখালোঁ ইমান জল্লা জল্দি হৈ গৈছিলে ন সেইখিনি টাইমত আৰু এয়া আপোনালোকৰ দাৰ্জিলিঙৰ হোটেলখন দেখাইছোঁ এয়া ৰুম আৰু আমি বেলকনী ভিউ থকা ৰুম ল'লোঁ আৰু কেনেকৈ দেখিছেনে পৰি দিছোঁ একদম ইয়াৰ পৰা আপোনালোকে চাব পাৰিব আধা ঠি আৰু আৰু আহি পাই একদম গৰম পানী দি গাটো ধুই অলপ ফ্ৰেছ হৈ ল'লোঁ আৰু বহুত ঠাণ্ডা সেইটো কাৰণে গৰম কাপোৰ পিন্ধি ললোঁ গাই চুৱেটাৰ ৱুৱেটাৰ দিশে thank you হোটেল আহি আমি দুটামান বজাত চাগে পাই গ'লোঁহি আৰু গধূলি অলপ ফুৰিবলৈ ওলাই আহিছোঁ ওচৰতে আৰু কিবা এটা খাই লওঁ বুলি ভাবিছোঁ আৰু এতিয়া আমি খাই লওঁ বহুত শকত দিছে ন মোক ঠাণ্ডা বহুত মানে সেইটো কাৰণে এনেকৈ পিন্ধিব লগা হৈছে আৰু একদম বজাৰ চজাৰ কৰি মেলি আহিলো বহুত ভিৰ ৰাস্তা আৰু বহুত ঠাণ্ডা আৰু এইডাল বেগ মই ভাবিছোঁ এতিয়া আপোনালোকৰ দাৰ্জিলিঙৰ অলপ ৰাতিৰ পৰিৱেশ দেখাইছোঁ মানে নাইট ভিউ চব কেনেকুৱা লাগে